राजिता सहयोग करिसे रूप मंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट। पाइए येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री, टेस्ट भी बढ़िया, चिपको टॉयज भी। ब्लैक टाइगर सीमेंट, हिलाना पाओगे। माँ जानी रूबसुन कोरबालो जोआ मोलो पुलाई जाओ काम लोग मन आसे काम तो निश्चय डिवोर्स सम्पर्कीय अकनमान रूबा गौतम आही आसे मैं कलोए देखुन बाबा तेर लगत मोर एको कथा पातिबलगिया नाय किन्तु मोर पातिबलगिया आसे तेने होले तुमे मुख जोर करिसा क्यो कारण मय बिचारिसु कथाखिनि पाटते तुमिओ मोर काखत थाका ঠিক আছে মই কামটো কৰাই দিম দিয়ক নাই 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 আপুনি চিন্তা নকৰিব মই ইঞ্জিনিয়াৰক আজি পঠাই আছো বাৰু হ'ব দিয়ক ৰাখো ঠিক আছে ছাৰ ফাইলটো আনিলা দিয়া ঠিক আছে তুমি যোৱা নাটাশা আনক অন্যায় কৰিব গলে কেতিয়াবা তাৰ ফল নিজেও ভোগ কৰিব লাগে কথাষাৰ মনত ৰাখিবা সময় কিমান হ'ল চাইছনে তই কেতিয়াবা আহি পোৱা কথা আছিল এতিয়ালৈকে আহি পোৱা নাই যে তই অলপ সময় ৰচোন তোৰ এই অলপটো আজিয়ে শেষ হ'বনে অথনিৰ পৰা তই এইবোৰ কথাকে কৈ আছ সেইখিনিৰ পৰা এইখিনি লাগোঁতে ইমান সময় লাগেনে আৰু তই মোক মিছা কথা কিয় কৈছিলি মইনো তোক কি মিছা কথা ক'লো কিয় তই অথনি আহি থকা বুলি কোৱা নাছিলি জানো মইতো ৰেডি হৈ আছো বাবাই অলপমান ৰ'ব ক'লে কিয় গৌতম আহি আছে ঠিক আছে ৰাখ তই কথাটো শুনচোন শুনিবলৈ আৰু কিটো আছে গৌতম অহাৰ পিছত কি হ'ব সেইটো মোৰ জনা আছে সঁচাই মিছাই কিছুমান কথা ক'বহি আৰু তই তাকে বিশ্বাস কৰি তাৰ লগত উভৈ নাযাবি এইবাৰ তেনেকুৱা একোৱেই নহয় বাবাই অলপমান ৰ'ব দিছে সেইটো কাৰণে মই অলপ ৰৈ দিছোঁ মই যি ডিচিশ্যন লৈছোঁ সেইটো মই কেতিয়াও চেঞ্জ নকৰোঁ ঠিক আছে যিমান সোনকালে পাৰ আহিবলৈ ট্ৰাই কৰ ঠিক আছে দে মাইনা কি ভাবিছা ভাবিছো এই কামটো আসলে কৰিলে কোনে কোনে কৰিব সেইটো তোমাৰে মিষ্টেক মোৰ মিষ্টেক নহয় মোৰ স্পষ্টকৈ মনত আছে সেইখন মই তাতে ৰাখিছিলোঁ তেনেহলে তাৰ পৰা কোনে আঁতৰালে মেডামে তুমি এবাৰ কি কথা কৈছা ৰাণী এনেকুৱা এটা কাম কিয় কৰিব নাজানো কিন্তু কামটো যে মেডামে কৰিছে সেইটো কিন্তু শিয়র আর এই কথাটো মই সারুকো কম তোমার ওসর কিবা প্রমাণ আছে প্রমাণ নোহোৱাকৈ কারোবার উপর দুঃখ চাপি দিয়াটো ভুল এইবারে যি কলা নেক্সট টাইম যাতে এনেকুৱা কথা নকোৱা রানিয়ে কেনেবাকৈ শুনিব লাগিলে বহুত ডাঙৰ কথা হব
নিহাৰিকাই কোৱা কথাবোৰ সঁচা? অঁ সঁচা, সেইজনী নিৰ্মালীয়ে আছে। তুমি এনেকুৱা কাম কিয় কৰিলা? এজনী পত্নী থকা অৱস্থাত? পত্নী থকাৰ পিছতো জানো আনক সহায় কৰিব নোৱাৰি? এজনী পত্নী নথকা অৱস্থাত এগৰাকী মাইকী মানুহক ঘৰত আনি ৰখাটো কোন ধৰণৰ সহায়? এনেই নজনা নুশুনাকৈ কিছুমান কথা নকবা। কি পৰিস্থিতিত পৰি মই নিৰ্মালীক ঘৰলৈ আনিব লগা হ'ল এইটো জানো তুমি জানা? এইবোৰ কথা জানিবলৈ মোৰ কোনো দৰকাৰ নাই। দৰকাৰ আছে, তোমাৰ কাৰণে এই গণ্ডগোলবোৰ লাগে। একো এটা বুজিবলৈ ভালকৈ চেষ্টাই নকৰা, ওপৰে ওপৰে চাই এনেই হুলস্থুলখন কৈ দিয়া। তাৰমানে তুমি ক'ব বিচাৰিছা গোটেই গণ্ডগোলখিনি মোৰ কাৰণে হৈ আছে? অঁ, তোমাৰ কাৰণে। ৰবাচোন ৰবা, হুলস্থুলখন নকৰিবা বাৰু। কোৱাচোন, আচলতে হৈছিল নেকি? অনিমালী কোৱা, আপুনি ক'ত আছে? ঘৰতে আছো। মই বৰ ডাঙৰ বিপদ এটাত পৰিছোঁ, আপোনাক এবাৰ লগ পাব পাৰিম নেকি? ক'ত আছা তুমি? মই নাৰিকলবাৰী পথৰ ষ্ট্ৰকটোতে আছোঁ। ঠিক আছে, তুমি তাতে থাকা, মই গৈ আছোঁ। ঠিক আছে। মই বৰ ডাঙৰ বিপদত পৰিছো গৌতম দা। তাকেইতো, তুমি কথাখিনি ক'লেহে মই গম পাওঁ। কোৱাচোন। এতিয়া কি কৰিবা? মই একো ভাবিব পৰা নাই। আজি ৰাতিটো থাকিবৰ কাৰণে ক'ৰবাত ব্যৱস্থা এটা কৰি দিব পাৰিবনে? আহা মোৰ লগত। ক'লৈ? আহা বুলি কৈছো নহয়, ব'লা উঠা, এইটো মোক দিয়া। আপুনি মোক আজি ৰাতিটো থাকিব পৰা ব্যৱস্থা এটা কৰি দিলেই হ'ল, কাইলৈ মই নিজেই কিবা এটা মেনেজ কৰি ল'ম। ব'লাচোন আগতে। আমি এতিয়া ক'লৈ গৈ আছোঁ? ব'লাচোন। অপৰাজিতা সহযোগ কৰিছে ৰূপ মন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম, তাকি ফেচ ৰহে ব্ৰাইট অৰ স্কিন ভি ৰহে টাইট। পাইয়ে য়েলো ডায়মণ্ড ৰিংস কে সাথ চিপকো টয়েজ ফ্রি, টেস্ট ভি বঢ়িয়া চিপকো টয়েজ ভি। ব্ল্যাক টাইগার সিমেন্ট, হিলা না পাওগে। মাজনী ৰবাচোন, কৰবালৈ যোৱা? অঁ।
মই অলপ ওলাই যাওঁ, কাম অলপমান আছে। কামটো নিশ্চয় ডিভোর্স সম্পর্কীয়। অকণমান ৰবা, গৌতম আহি আছে। মই কলোৱে দেখোন বাবা, তেওঁৰ লগত মোৰ একো কথা পাতিবলগীয়া নাই। কিন্তু মোৰ পাতিবলগীয়া আছে। তেনেহলে তুমি মোক জোৰ কৰিছা কিয়? কাৰণ মই বিচাৰিছো কথাখিনি পাতোতে তুমিও মোৰ কাষত থাকা। ইমান সময়লৈকে নাপালেহি যে। ঠিক আছে মই কামটো কৰাই দিম দিয়ক। নাই নাই নাই, আপুনি চিন্তা নকৰিব, মই ইঞ্জিনিয়াৰক আজি পঠাই আছো বাৰু। হ'ব দিয়ক, ৰাখো। ঠিক আছে ছাৰ, ফাইলটো আনিলা দিয়া।